ডেয়াৰ ষ্টুডেণ্টছ এইচ এছ উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলে ডিগ্ৰীত নামভৰ্তিৰ বাবে ছমাৰ্ট পৰ্টেলত আজি ছেকেণ্ড মেৰিট লিষ্ট প্ৰকাশ পোৱাৰ কথা আছিল সঁচাকৈ আজি ছেকেণ্ড মেৰিট লিষ্ট প্ৰকাশ পাবনে আৰু যদি মেৰিট লিষ্ট প্ৰকাশ পায় তেনেহ'লে কিদৰে আপোনালোকে এই মেৰিট লিষ্টটো চেক কৰিব নিজৰ কলেজৰ মেৰিট লিষ্টটো কিদৰে চেক কৰিব সবিশেষ আপোনালোকক জনাব বিচাৰোঁ ইয়াৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একেবাৰে শেষলৈ চাই থাকিব আৰু যদি চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে এনেধৰণৰ জৰুৰী খবৰ সদায় লাভ কৰিব পাৰে প্ৰথমতে আপোনালোকক জনাব বিচাৰোঁ যে আপোনালোকে মেৰিট লিষ্টটো চেক কৰাৰ বাবে গুগলত আহি ছাৰ্চ কৰিব স্মাৰ্ট পৰ্টেল ছাৰ্চ কৰাৰ পাছতে প্ৰথম যিটো লিংক ইয়াতে ক্লিক কৰিব আৰু ক্লিক কৰাৰ পাছত যদি আপোনালোকৰ সকলোৰে লগ ইন আইডি আছে আপোনালোকে লগ ইন কৰিব পাৰিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডৰ জৰিয়তে আপোনালোকে লগ ইন কৰি ইয়াতে চেক কৰিব পাৰিব যে মেৰিট লিষ্টটো আহিছে নাই ইয়াৰ উপৰিও আপোনালোকে এই যিটো ইয়াতে তিনিটা ডট দেখিবলৈ পাইছে এই তিনিটা ডটত যদি ক্লিক কৰে ইয়াতে মেৰিট লিষ্ট অপশ্যন দেখিবলৈ পাব ইয়াত ক্লিক কৰিলে দেখিব আপোনালোকে এতিয়া শ্ব' হৈছে ওপৰত গ্ৰীণ কালাৰৰ ইয়াতে মেৰিট লিষ্ট টু আৰু মেৰিট লিষ্ট ওৱান লিখা আছে ত' মেৰিট লিষ্ট টুত ক্লিক কৰিব মেৰিট লিষ্ট টুত ক্লিক কৰাৰ পাছতে আপোনালোকে তলতে আহি ইয়াতে দেখিবলৈ পাব মেৰিট লিষ্ট ওৱান মেৰিট লিষ্ট টু মেৰিট লিষ্ট থ্ৰী ত' মেৰিট লিষ্টটোতে আকৌ এবাৰ ক্লিক কৰি মেৰিট লিষ্টটোত যিটো এইটো চুজ কৰি ল'ব চুজ কৰাৰ পাছতে তলতে আপোনালোকে দেখা পাব ইয়াতে ইউনিভাৰ্চিটিৰ নাম আছে যেনে ডিব্ৰুগড় ইউনিভাৰ্চিটি ইয়াতে মই ক্লিক কৰিছোঁ ক্লিক কৰাৰ পাছতে আপোনালোকে তলত যদি আহে দেখিবলৈ পাব যে মেৰিট লিষ্টটো ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কলেজৰ নাম হৈছে ছ'নাৰী কমাৰ্চ কলেজ ইয়াতে মেৰিট লিষ্টটো যিটো এইটো নট এভেইলেবল আছে এতিয়ালৈকে এভেইলেবল হোৱা নাই ত' এভেইলেবল হ'লে আপোনালোকে ইয়াতে মেৰিট লিষ্ট দেখিবলৈ পাব নট এভেইলেবলৰ জেগাতে মেৰিট লিষ্টৰ অপশ্যন চ হ'ব তাত ক্লিক কৰিলে আপোনালোকে এই কলেজখনৰ মেৰিট লিষ্টটো ডাউনলোড কৰিব পাৰিব আৰু ডাউনলোড কৰি আপোনালোকে ইয়াতে দেখিবলৈ পাব যে আপোনাৰ নামটো আহিছেনে নাই এনেদৰে আপোনালোকে যি কলেজত যি ইউনিভাৰ্চিটিত যি ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপোনালোকে কলেজখনত এপ্লাই কৰিছিলে সেই অনুসৰি আপোনালোকে অপশ্যন চুজ কৰিব যেনে ইয়াতে যদি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত কলেজত নামভৰ্তিৰ বাবে আবেদন কৰিছিল তেনেহ'লে গুৱাহাটী ইউনিভাৰ্চিটি চুজ কৰিব তাৰপাছতে যি কলেজখনত আবেদন কৰিছিল কলেজখনৰ নাম ইয়াতে টাইপ কৰি দিব পাৰিব ইয়াতে মই দেখুৱাই দিছোঁ এতিয়া কি শ্ব হৈছে তলতে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত তলতে আপোনালোকে দেখিবলৈ পাব যে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত মেৰিট লিষ্টটো লুইথ পাৰিয়া কলেজৰ মেৰিট লিষ্টটোৰ কথা কোৱা হৈছে কিন্তু তলতে লিখা আছে নট এভেইলেবল এতিয়ালৈকে মেৰিট লিষ্টটো এভেইলেবল হোৱা নাই তো অভেইলেবল খুব সম্ভৱতঃ আজি হৈ যাব পাৰে আৰু যদি আজি নহয় আপোনালোকে কালি ৰাতিপুৱা মেৰিট লিষ্টটো দেখিবলৈ পাব আজি হয়তো কিছু কিছু কলেজৰ মেৰিট লিষ্টটো প্ৰকাশ পাব পাৰে তো আপোনালোকে ৰাতিৰ বাগতে এইটো চেক কৰি থাকিব ইয়াতে মেৰিট লিষ্ট নট এভেইলেবলৰ জেগাতে যদি মেৰিট লিষ্ট চোৱা হয় তেনেহ'লে ইয়াৰ পৰা আপোনালোকে নিজৰ কলেজৰ নাম অনুসৰি এই মেৰিট লিষ্টটো যদি চ হয় তেনেহ'লে ইয়াৰ পৰা ডাউনলোড কৰি আপোনালোকে চেক কৰিব পাৰিব তো এইদৰেই আপোনালোকে অতি সহজভাৱে চেক কৰিব পাৰিব ইয়াৰ উপৰিও আপোনালোকে লগ ইন কৰিলে নিজৰ যিটো লগ ইন আইডি ইয়াতেও আপোনালোকে দেখিবলৈ পাব যে আপোনাৰ মেৰিট লিষ্টত নাম আহিছেনে নাই আৰু ডিৰেক্টলি যদি মেৰিট লিষ্টটো ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ইয়াৰ পৰা মেৰিট লিষ্টটোত ক্লিক কৰিব আৰু মেৰিট লিষ্টটোত ক্লিক কৰি প্ৰথমতে কৈ দিছোঁ আপোনালোকে কি কৰিব তিনিটা ডটত ক্লিক কৰিব তাৰপাছতে মেৰিট লিষ্টত ক্লিক কৰিব তাৰপাছতে ইয়াতে মেৰিট লিষ্টটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছতে তলতে আহিব আহি ইয়াতে আকৌ এবাৰ অপশ্যন চুজ কৰিব মেৰিট লিষ্টটো তাৰপাছতে আপোনালোকৰ ইউনিভাৰ্চিটিৰ নামটো ইয়াতে ছেকেণ্ড বক্সত চুজ কৰিব চুজ কৰাৰ পাছতে আপোনালোকে তলতে দেখিবলৈ পাব যে ইয়াতে মই চুজ কৰিছোঁ এতিয়া আছাম ইউনিভাৰ্চিটি ইয়াতে চুজ কৰাৰ পাছতে তলতে দেখিবলৈ পাব মেৰিট লিষ্টটো বহুকেইখন কলেজৰ নাম দিয়া আছে কিন্তু মেৰিট লিষ্টটোতো এভেইলেবল হোৱা নাই নট এভেইলেবল লিখা আছে ত' আজি ৰাতিৰ ভাগতে এই কলেজখনৰ হয়তো মেৰিট লিষ্টটো প্ৰকাশ পাব পাৰে আৰু যদি প্ৰকাশ নাপায় তেনেহ'লে কালি আপোনালোকে ৰাতিপুৱা এই মেৰিট লিষ্টটো দেখিবলৈ পাব যিহেতু এই যিটো অফিচিয়েল যিটো ন'টিছ আছিল ইয়াতে লিখা আছিল চৌব্বিছ বা পঁচিছ তাৰিখত মেৰিট লিষ্ট প্ৰকাশ পাব ছেকেণ্ড মেৰিট লিষ্ট